वेलकम टू माय यूट्यूब चैनल दिस इज शकील। सो फाइनली मैं आसाम जी हिस्टोरिकल प्लेसेस आए तक कवर करूँ मोर सेकेंड प्लेस है और एट प्रेजेंट मैं गेटवे अफ आसाम आसो यार जो लोकेशन कथा जो मैं कह दूँ यू अपने जो गुवाहाटी मेन सिटी पर ट्रेवल कर रेलवे स्टेशन एयरपोर्ट पर ट्रेवल कर एयरपोर्टर पर अलग ट्रेवल कर ले अपना अलग दूर हम कारण आपलोलोगे एयरपोर्ट हो मालीगाव हो भरलू मुख होने ऑन द वे अपने यू पा जो अपने रेलवे स्टेशन पर ट्रेवल कर बहुत इजी हो जाए अलग डिस्टेंस सुरू हो जाए अपने सिटी बास और प्लस लोकल टैक्सी अटो पाई जा। सो जो अपने बास उठे अराउंड इतना सिटी बास प्राइस मते 8 टका लगभग और जो अपने अटो उठे अपने 30-40 रुपीज चार्ज कर। सो आहक मैं अपना गेटवे आसाम विषय अलग कम अलग खूब इंटरेस्टिंग जगह है बट बहुत अनपपुलर है मानुए इक बेसि इन गुरुत्व दिया ना कारण यार आसाम आहोम हिस्ट्री मेडाइवल इंडियार हिस्ट्री मेडाइवल आसाम हिस्ट्री इक इन रिकग्निशन दिया ना जाए कारण यार कन्स्ट्रक्शन पीरियड तो प्लस कने बना से क्यों बना से तार माने कि अलग डार्क फीचार्स आसे जीतु एज आम ब्रिटिश अंडर आसो आफ्टर द ट्रीटी अफ यानडाबो 1826 तार पास ब्रिटिशर अंडर आ गलो जी बर्मार थर्ड इनवेजन हो गल तार पास ब्रिटिशर अंडर आ गलो और ब्रिटिशर अंडर आ पास इते अलग ब्रिटिशे निजर कारण अलग सुविधाजनक क्या कभी बना। सो ये गेटवे अफ आसाम मैं हिस्ट्री तो अपना खूब धुनिया के बुझा अपना चाय भल पा मैं इतना अलग आम गेटवे अफ आसाम अलग हिस्ट्री तो कब विचार यार हिस्ट्री तो ब्रिटिश इंडियार लगत जड़ित कारण यू जीतने कन्स्ट्रक्शन डेट तो अराउंड 1874 मैं कैसे आफ्टर द रिवल्ट अफ 1857 जीत क्वींस प्रक्लेमेशन इंडिया स्टार्ट हो गल फ्रम द इयर 1858 तार 1826 तो अलरेडी मैं अपना कैसा जो यानडाबो ट्रीटी हो कैने ब्रिटिशो आ गल। सो जी रजाबूर आसेको ला ला एकदम अपना त्रिपुरार रजाबूर हराले तार पास मानने एटा गल आगत बहुत रजा आज सो कंट्रोल आनले जी ब्रिटिश आ। सो जीतु मैं जो जगत आसो या गेटवे अफ आसाम क्यों कह मे बी अपना तक प्रश्न आए। सो तारे प्रश्न तो मेन उत्तर तो आगते 1857 आगत लॉर्ड्स बुली कैसे लॉर्डबूर आने इंडिया गवर्नर हिसाब से आसिल लेटर 1857 रिवल्टर पास सबके वाइसरॉय बुली कहा गई से। सो वाइसरॉय नॉर्थब्रुक अफ कोर आसिल इंग्लैंडर आसिल ऑब्वियसली किंतु विजिट दिव कारण धुनिया गेटवे आसाम तो विजिटर कारण स्पेसिफिकली बनवा गई है और सही 1874। सो आम ठीक गेटवे आसाम जो अपने लेफ्ट साइडे चाय मैं जो पार्ट आसो गुवाहाटी सिटीर एकदम साउथ रिवर बैंक ब्रह्मपुत्र आसो काखते ठीक ब्रह्मपुत्र आसे ब्रह्मपुत्र पानी बहुत कम देखा पाई मैं कारण इतना ठंडा। सो भाविले एडमिनिस्ट्रेशन कारण ट्रिप एट लगे। सो आहार स्पेसिफिकली आहार कारण ये गेटवे अफ आसाम बनवा गई है मैं कि रेस्पेक्ट साइन अफ फर द गुडविल अफ आसाम कारण ये बनवा गई कारण प्रो पब्लिक वाइसरॉय आ तो गवर्नमेंट बेस बेसि वाइसरॉय ना कैरेक्टर तो बहुत भल आया मानने आगते अराउंड 1880s टू 1890s 1870s समय बहुत फेमिन्स और सभी एक नेचुरल फेमिन्स ना सो मैनमेड फेमिन्स आो फेमिन्सबूर कंट्रोल करें बहुत गवर्नमेंटर पॉलिसीज़ इम्प्लीमेंट कर टैक्सेस बहुत कमाय दी और रेड टेपिज्म जो ब्यूरोक्रेसी आम स्टिल इंडिया यू प्रिवेलेंट हो रेड टेपिज्म रेड टेपिज्म माने कि मैं अपना कह दूँ रेड टेपिज्म माने हल जिको अपने फाइल गवर्नमेंटर अंडर राखि से यू एट प्रसेस है जीतु डायरेक्टली अपना फाइल एट सेंशन नहीं फ्रम द क्लार्क टिल
দ্য ডেপুটি কমিশনার এটা সিকুয়েন্সত তেওঁলোকে ফাইলবোৰ চেক হয়, লাষ্টত ডেপুটি কমিশনাৰ সিগনেচাৰ হোৱাৰ পাছতহে মে বি মিনিষ্টাৰ্ছত এটা যায় বা মিনিষ্টাৰ্ছ এটাত নাযায়। চ' এই ডেপুটি কমিশনাৰৰ আগত যোনটো তলৰ মানুহবোৰ থাকে তেওঁলোকে মানে ফাইলবোৰ ব্লক কৰি থৈ দিয়ে, আৰু চামটাইমছ ডেপুটি কমিশনাৰো এইবিলাক ফাইলবোৰ ব্লক কৰি থৈ দিয়ে। চ' সেইটোক ৰেড টেপিজন কোৱা যায়, মানে তেওঁলোকে ফাইলটো গুৰুত্ব নিদিয়ে, ৰঙা এটা মানে ৰছী এটা বান্ধি থৈ কেনে ফাইলটো পেলাই থৈ দিয়ে, সেইটোক কয় ৰেড টেপিজন। চ' সেই ৰেড টেপিজনটো তেওঁ বহুত সেইটো সময়ত বেছি আছিল, কাৰণ আগৰ ব্যুৰকেট চবেই নিজকে ৰজা টাইপ ভাবিছিলে, চ' তেওঁলোকে পাব্লিকৰ গুৰুত্ব ইমান দিয়া নাছিল। চ' সেইটো কমালে নোটবুকে, চ' সেইকাৰণে তেওঁক অলপ পাব্লিকৰ ফালেও তেওঁক ছাপৰ্ট কৰিছিল, পাব্লিকেও তেওঁ অলপ নেগেটিভলি চোৱা নাছিল আৰু পাব্লিকেও তেওঁক অলপ ভাল পাইছিল। লর্ড নোটব্রুক, নোটব্রুক বুলি যোনটো মই এটা কৈছোঁ, নোটব্রুক এটা প্লেস হয় ইংলেণ্ডত, তেওঁৰ আসল নাম হৈছে থমাস জর্জ বেরিং, থমাস জর্জ বেরিং। তেওঁ ফার্স্ট আর্ল অফ নোটব্রুক আছিল। এতিয়া মই নাজানো আর্ল মানে কাক কি কয়, ডিউক মানে কি কয়, ডাচেস মানে কি কয়, আপোনালোকে মে বি নিউজ চ্যানেলত শুনিছে যে এবার নতুন ডিউক আহিছে ইংলেণ্ডত, বহুত ফেমাস হয়, কমনওয়েলথৰ কথা শুনিছে আপোনালোকে, ইন্ডিয়া ইজ অলসো আ পার্ট অফ কমনওয়েলথ। এতিয়া কমনওয়েলথ কোন কাক কাক কোৱা যায়, যোনবিলাক ব্ৰিটিছ এম্পায়াৰৰ আণ্ডাৰত আছিল, এজ ব্ৰিটিছ ৱেৰ দ্য ইম্পেৰিয়েলিষ্ট, তেওঁৰ আণ্ডাৰত আমাৰ ইণ্ডিয়া কলনি এটা বনাই ৰাখিছিল। চ' যিমান কলনিজ ব্ৰিটিছৰ আণ্ডাৰত আছে তেওঁলোকক কমনৱেলথ কাণ্ট্ৰিজ বুলি কোৱা যায়। কমনৱেলথৰ আপোনালোকে শুনা পাইছে অলিম্পিকৰ দৰে গেমছো হয়, এথলেটিক্স প্লাছ যোনবিলাক কমনৱেলথ কাণ্ট্ৰিজ আছে তেওঁলোকে পাৰ্টিচিপেট কৰে। চ' তাৰে যদি বেষ্ট পাৰফৰ্মেঞ্চ চোৱা যায় ইণ্ডিয়া ইজ আৰাউণ্ড ছেকেণ্ড অৰ থাৰ্ড বেষ্ট, চাইনা তাতে ওপৰত আছে। বাট ন' মেটাৰ, আমাৰ সেইটো চৰ্চা কৰা নহয়, মেইন চৰ্চাটো হ'ল এতিয়া গেটৱে অফ আসাম। চ' মই যদি আপোনালোকক আৰু অলপ নোটবুকৰ যদি অলপ ফেক্টছ কিছুমান কথা কওঁ, নোটবুক আৰাউণ্ড 1872 to 1876 তেওঁ ভাইচৰয় আছিলে ইণ্ডিয়াৰ। চ' ইণ্ডিয়াৰ ভাইচৰয় আছিলে যিহেতু আসাম ৱাজ অলছো মেড পাৰ্ট অফ ইণ্ডিয়া আফটাৰ দ্য ট্ৰিটি অফ ইয়ানডাবু ইন 1826। অলপ যদি আৰু অলপ পাছত তেওঁ যেতিয়া ভাইচৰয়ৰ পাছৰ পৰা ৰিটায়াৰমেণ্ট হ'ল, তেওঁ ইংলেণ্ড বেক গুচি গ'ল। চ' ইংলেণ্ডত যাই কেনে তেওঁ FRS ফেল' অফ দ্য ৰয়েল ছ'চাইটি টেগটো পালে, মানে ইটছ লাইক আ ৰেকগনিশ্যন ডেট ইউ আৰ আ ফেল' অফ দ্য ৰয়েল ছ'চাইটি। ৰয়েল ছ'চাইটি কাক কোৱা যায়, যোনটো ইংলেণ্ডৰ সবচে হায়েষ্ট ডেজিগনেটেড, হায়েষ্ট মৰ্টেলাইজড ইণ্ডিভিজুৱেল উইথ হাই ইণ্টেলিজেঞ্চ, তেওঁলোকক ৰেকগনিশ্যন দিয়ে ইংলেণ্ডৰ ৰয়েল ছ'চাইটিটো। আৰু সেই ৰয়েল ছ'চাইটিটোৰ হেড হ'ল কুইন। আৰু 1872 to 1876 এৰাত কুইন ভিক্টৰিয়া তেতিয়া আছিল, ফাৰ্ষ্ট অফ কুইন ভিক্টৰিয়া ৱাজ দ্য ফাৰ্ষ্ট ফিমেল কুইন অফ ইংলেণ্ড, এইটো আপোনালোকে জানে চাগে। তাৰপিছত কুইন এলিজাবেথ আহিল, কুইন ডায়ানা আহিল, এতিয়া কুইন এলিজাবেথ আছে ষ্টিল। চ' তেনেকুৱাকৈ সিহঁতে তেওঁলোকৰ মোনাৰ্কী ছিষ্টেমটো এতিয়াও চলি আছে, বাট ষ্টিল ইটছ নট আ টোটেলি মোনাৰ্কিল কাণ্ট্ৰি, ইটছ আ পাৰ্লিমেণ্টাৰী কাণ্ট্ৰি। আপোনালোকে দেখা পাইছে তাতেও ডেম'ক্ৰেচি আছে, জাষ্ট লাইক ইণ্ডিয়াত যেনেকৈ আমাৰ ইয়াতে ডেম'ক্ৰেচি আছে। এতিয়া মই গেটৱে অফ আসামৰ লোকেশ্যনটোৰ কথা কৈ আছোঁ, আপোনালোকে যদি আহে শুক্ৰেশ্বৰ ঘাটৰ একদম ঠিক কাষাকাষি গেটৱে অফ আসাম আছে। শুক্ৰেশ্বৰ ঘাটৰ কাষাকাষি কিয় আছে মই নাজানো, শুক্ৰেশ্বৰ মন্দিৰৰ মই অৰিজিনটো বা শুক্ৰেশ্বৰ মন্দিৰৰ যিটো কনষ্ট্ৰাকশ্যন পিৰিয়ড বা মন্দিৰৰ যিটো হিষ্ট্ৰী আছে মই নেক্সট ভিডিঅ'ত আপোনালোকক ক'ম। আৰু ইয়াতে যদি মই ওচৰ চুবুৰীয়াত আপোনালোকক দেখাওঁ, ইয়াতে সৰু সুৰা এটা গাৰ্ডেন বনোৱা আছে, অলপ মেইনটেইনিংটো ভালেই, প্লাছ অলপ চিলড্ৰেন্স পাৰ্ক টাইপ লাগিছে। পিছপিনে মোৰ দেখা পাইছে এইটো এটা ৰেষ্টুৰেণ্ট হয়, তেওঁলোকে মানুহে ইয়াতে ফুডিঙৰ কাৰণে আহে। প্লাছ ধুনীয়া এটা টয়লেট বনোৱা আছে, মাজত ফাউণ্টেইন আছে যেন লাগিছে, আৰু কিছুমান সৰু সৰু চিলড্ৰেন্স পাৰ্কৰ কাৰণে তেওঁলোকে এইবিলাক সৰু সৰু বনাই থৈছে, প্লাছ চুইংছ কিছুমানো আছে। চ' সৰু সুৰা গাৰ্ডেন এটা, বাট ইমান মই ফ্লাৱাৰ্ছ দেখা নাই, বাট ইটছ ৱেল মেইনটেইন, ভাল লাগিছে। চ' গাইজ, মই অলপ ইয়াৰে কনষ্ট্ৰাকশ্যনটোৰ বিষয়ে অলপ ক'ব বিচাৰিছোঁ। অলপ দুখৰ খবৰ যে এইটো আসাম ট্যুৰিজমৰ আণ্ডাৰত আছে, বাট আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া ইয়াক একো ৰেকগনিশ্যন দিয়া নাই এতিয়ালৈ, কাৰণ মই নাজানো মে বি ইয়াৰ মেইনটেনেঞ্চৰ কাৰণে বা যিটো হাবি জাবি একদম চিটি চেণ্টাৰৰ মাজত আছে, ইয়াৰ ওচৰ চুবুৰীয়াটো মানে ইমান ৰেচিডেঞ্চিয়েল এৰিয়া পৰি গৈছে, প্লাছ বজাৰ হাটো ওচৰত আছে, মে বি ফৰ ছাচ কাইণ্ড অফ ৰিজনছ আৰ্কিঅলজিকেল ছাৰ্ভে অফ ইণ্ডিয়া ইয়াক ৰেকগনিশ্যন এতিয়ালৈ দিয়া নাই। আৰু যদি আপোনালোকে 10 ইয়াৰ্ছ বেক
বা 15 ইয়ার্স বেক আগত চাই ইয়ার অবস্থাটো আরো অল্প বেয়া আছে, বাট স্টিল এটা ভাল লাগিছে। অল্প পেইন্টেড দেখা পাইছে, আপনার অল্প মেইনটেনেন্স করেছে, যেহেতু ইয়ার ইম্পর্টেন্স বহুত বেশি, বাট পাবলিকে ইমান না জানে। বাট মই আজি আপনার কারণে এই ভিডিওটো বনাইছো ইয়ার ইম্পর্টেন্সটোর কথাটো লয়। আর লগত যদি আপনার মানে ইয়ার আর্কিটেকচারাল ডিজাইনটোর কথা কো, এইটা একটা ইংলিশ স্টাইল অফ আর্কিটেকচার হয়। আপনার কিংস কলেজ শুনেছে, লন্ডনত আছে, সো সেই কিংস কলেজের স্টাইলত যোনটো তার কিংস কলেজের চ্যাপেলটো আছে, চ্যাপেলটোর স্টাইল যোনটো অফ আছে, সেই স্টাইলটোর মতে ইয়ারে যোনটো আপনার সেই গোল গোলকিটা দেখা পাইছে, কেমন গোল গোল সার্কেলস বনাই থাকে প্রায় আপনার থাকে হেন মসজিদত দেখা পাব বা সর সরু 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 মন্দিরত দেখা পাব। বাট এই স্টাইল কিংস কলেজ লন্ডনত যদি আপনার ভিজিট করে তাতে সেই স্টাইল পাব। প্লাস ইয়াতে টোটেল 8টা মিনার আছে। মিনার বলে কেউ কিন্তু কারণ মিনার শেপত আছে, বাট পিলার্স বলে একচুয়ালি কব পারি, বাট মানে মিনার বলে কলে স্পেসিফিকলি হব, কারণ এই মিনার টাইপ লাগিছে। উপর শেপকিটা ধুনকে আছে, আর উপর লোটাস টাইপর কিছু সিম্বল বনোয়া আছে। আর নজানো ইয়ার এনচেস্ট্রেল কালার কি আছে, বাট এটা এই কমপ্লিটলি রঙা করে থাকছে, জানো একটা রেড প্লাস্টার টাইপ মারিছে বা রেড মোর্টার লগাইছে। আর ইয়ার যদি মই ওয়ালর যোন প্লাস্টারটা করেছে সেই একচুয়ালি লাইম স্টোন আর ব্রিক পাউডার ইউজ করেছে। এই ব্রিক পাউডার মানে কি হয়, যেটু ইটা বনে সেই ইটাটো ভাঙি কেনে চুনের পানি আর চুন দিয়ে মিক্স করে এই বনাইছে। কিছু দেখা পাইছে ইয়ার রেনোভেশনসও কিছু করা হয়েছে, অল্প সর সর মানে ভাঙা চিঙা দেখা পাই আছো। প্লাস তলরখিনি ফ্লোরিং করে দিছে, সো এটা অল্প চাই ভাল লাগিছে, বাট ইয়াত আরো অল্প থাকিলে ভাল লাগিলে হয়। মই ইয়ার ভিড় সে দেখা নাই আর বেয়া লাগিছে, আমার ইমান ধুনিয়া চর্চিত জায়গাখন মানুহে গুরুত্ব দিয়া নাই। মেবি আমার ইয়ারে যোন ট্যুরিজম ডিপার্টমেন্ট আছে তেওঁলোকো ইয়াক বেশি গুরুত্ব নিদিয়ে, সবে কয় কামাখ্যা যাওক আর কাজিরঙা যাওক বা মানস যাওক, ওয়াইল্ড লাইফ সেঞ্চুরিজ বা ন্যাশনাল পার্কসর উপর বেশি গুরুত্ব আছে আর এনশিয়েন্ট টেম্পলসবর বেশি ইন্টারেস্ট দিছে। বাট গেটওয়ে অফ আসাম বা দ্য নর্থ ব্রুক গেটত ইমান ইন্টারেস্ট দিয়া নাই। আশা করছো গভর্নমেন্টে যদি মোৰ এইটো ভিডিও চাই আছে বা আমার সিভিলাইজড পিপলস হয়ে অল্প যদি চাই আছে তেওঁলোকে অল্প যদি গুরুত্ব দিয়ে ইয়াতে আহে, এই জায়গা অল্প পপুলার করক, সবে চাওক, আর এন্টায়ার ইন্ডিয়ান ক্রাউডটো যদি ইয়াতে ভিজিট করব আহক। ইয়াতে খুব চাবলগীয় জায়গা আছে, আমার অসমখন বহুত ধুনিয়া, আর আমার অসমখনক উন্নত করাব কারণে, আমার অসমের ট্যুরিজমটো বাড়াব কারণে বহুত কিবা কিবি করব বাকি আছে। আশা করছো আপনাদের এই ভিডিওটো চাই ভাল পাই আছে আর ভাল পাই থাকিব। মই এনেকেই বহুত ভিডিওস বনাই যাম। আমার অসমৰ চিন্তা করে মই অলপ ওলাই আহিছো। প্রথমে আপনাদের যদি মোৰ ভিডিও চাইছে, মই মহারাষ্ট্রত গৈছিলো, মহারাষ্ট্র ট্রিপটো মোৰ ইমান মই এই ব্লগিংৰ কারণেও যোৱা নাছিলো, ইট ওয়াজ জাস্ট এ ট্রিপ, বাট মই ভাবিলো তাতে যে মই ব্লগ এটা বনাও, তাতে মই ইনস্পিরেশন পাই গেলো আর ইমিডিয়েট তাতে মই বহুতকেইটা ব্লগ বনালো। আশা করছো এইকেইটা আপনাদের চাই ভাল পাইছে, লগত আপনাদের লাইক আর সাবস্ক্রাইব করে আছে, থ্যাংক ইউ সো মাচ। আর খুব ধুনকে আগত বেটল অফ সরাইঘাটর হিস্ট্রিটো লিখা আছে, আমার বীর লাচিত বরফুকন আর বীর শিলারায়ের হিস্ট্রিটো লিখা আছে। সো খুব ধুনিয়া জায়গা, ভাল লাগিব, আহিব ইয়াতে, আর কিপ লাইকিং এন্ড সাবস্ক্রাইবিং টু মাই চ্যানেল, থ্যাংক ইউ সো মাচ, কিপ ওয়াচিং।